নমস্কাৰ বৰ বিঘ্নস্থা খবৰলৈ মই বিকাশ আছে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ পৰা প্ৰথম যি খবৰ হৈছে ৰাজ্যত 133,064 জনলৈ বৃদ্ধি কৰোনা আক্ৰান্তৰ সংখ্যা। হয় বন্ধু বান্ধৱীসকল, ৰাজ্যত বুধবাৰে 2,243 জনৰ দেহত ধৰা পৰে কোভিড পজিটিভ। ৰাজ্যত এই ভাইৰাছত আক্ৰান্তৰ সংখ্যা 133,064 জনলৈ বৃদ্ধি পাইছে। অসমত সুস্থ হোৱা লোকৰ সংখ্যা বৰ্তমানলৈ 10,35,004 জনলৈ বৃদ্ধি। ইফালে চিকিৎসাধীন হৈ আছে 29,163 জন ৰোগী। আনহাতে মৃত্যু হোৱা লোকৰ সংখ্যা 194 জনলৈ বৃদ্ধি পাইছেগৈ। ইয়াৰ পিছৰ বিশেষ খবৰ হৈছে বৃহস্পতিবাৰে ভাৰতীয় বায়ুসেনাত সংযোজিত হ'ব ৰাফেল। হয় বন্ধু বান্ধৱীসকল, ভাৰতীয় বায়ুসেনাত বৃহস্পতিবাৰে সংযোজন কৰা হ'ব যুঁজাৰু বিমান ৰাফেল। আম্বালা এয়াৰৱেজত ভাৰতীয় বায়ুসেনাত এই যুঁজাৰু বিমানখন যোগ দিয়া হ'ব। পুৱা 10 বজাত এক কাৰ্যসূচীত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, ফ্ৰান্সৰ প্ৰতিৰক্ষা মন্ত্ৰী ফ্লৰেন্স পাৰ্লি, CDS জেনেৰেল বিপিন ৰাৱতৰ লগতে বহু লোক উপস্থিত থাকিব। ইয়াৰ পিছৰটি খবৰ হৈছে মুম্বাই আৰক্ষীৰ চাইবাৰ চেলে গ্ৰেপ্তাৰ কৰিলে এজন ছিৰিয়েল চাইবাৰ ষ্টকাৰক। হয় বন্ধু বান্ধৱীসকল, মুম্বাই আৰক্ষীৰ চাইবাৰ চেলে এজন ছিৰিয়েল চাইবাৰ ষ্টকাৰক গ্ৰেপ্তাৰ কৰে। গুজৰাটৰ ভাৱনগৰৰ পৰা গ্ৰেপ্তাৰ কৰা চাইবাৰ ষ্টকাৰজনৰ ইনবক্সত প্ৰায় 700ৰ অধিক কিশোৰীৰ আপত্তিজনক ফটো উদ্ধাৰ কৰা হৈছে। চাইবাৰ চেলে DCP ডাক্টৰ ৰশ্মি কৰণ্ডিকাৰে সদৰী কৰা অনুসৰি 4 ছেপ্টেম্বৰত লাভ কৰা এক অভিযোগৰ পাছত তদন্ত আৰম্ভ কৰা হৈছিল। ইয়াৰ পিছৰে বিশেষ খবৰ শান্তিৰ নবেল বঁটাৰ বাবে মনোনীত মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প। হয় বন্ধু বান্ধৱীসকল, মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ নাম দ্বিতীয়বাৰৰ বাবে মনোনীত কৰা হৈছে শান্তি নবেল বঁটাৰ কাৰণে। নৰৱেৰ এজন জনপ্ৰতিনিধিয়ে ট্ৰাম্পৰ নাম শান্তি নবেল বঁটাৰ বাবে মনোনীত কৰা খবৰে সমগ্ৰ বিশ্বত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। নৰৱে নবেল কমিটিয়ে এই সন্দৰ্ভত মন্তব্য কৰিবলৈ অস্বীকাৰ কৰিছে। উল্লেখ্য যে শান্তি নবেল বঁটাৰ বাবে 100 জন লোকৰ নাম মনোনীত হয়। তাৰ ভিতৰত কোনোবা দেশৰ ৰাষ্ট্ৰনেতা, বিশ্ববিদ্যালয়ৰ অধ্যাপক, সমাজ সংগঠক, বেচৰকাৰী সন্থা আদি থাকে। ইয়াৰ পিছৰ খবৰ বাগজানৰ শুকাব ঘটনা, বিদ্যুৎপৃষ্ট হৈ অইল ইণ্ডিয়াৰ অভিযন্তাৰ মৃত্যু। হয় বন্ধু বান্ধৱীসকল, বুধবাৰৰ দিনা বাগজানত অইল ইণ্ডিয়াৰ এজন অভিযন্তাই শুকাবভাৱে মৃত্যুৰ সাৱটি ল'লে। অভিযন্তাজনৰ নাম অৰ্ণৱ বৰদলৈ। অইল ইণ্ডিয়াৰ ইলেক্ট্ৰিক বিভাগৰ অভিযন্তাগৰাকী ব্যস্ত আছিল আনদিনাৰ দৰেই। তেনে সময়তে উচ্চ ভল্টেজ সম্পন্ন তাঁৰত লাগি বিদ্যুৎপৃষ্ট হৈ মৃত্যুক সাৱটি ল'লে অভিযন্তা বৰদলৈয়ে। বাগজানৰ জুই নিৰ্বাপন হোৱা নাই এতিয়াও। ইয়াৰ পিছৰে বিশেষ খবৰ হৈছে অসুস্থ হৈ আছে আৰ্চুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্য। হয় বন্ধু বান্ধৱীসকল, সৰু অসম ছাত্ৰ সন্থাৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য যোৱা দুদিন ধৰি উপস্থিত নাই দুখনকৈ গুৰুত্বপূৰ্ণ বৈঠকত। সাধাৰণতে এনে গুৰুত্বপূৰ্ণ বৈঠকত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা সমুজ্জ্বল ভট্টাচাৰ্যই অনুপস্থিতিৰ সন্দৰ্ভত খবৰ লোৱাত জানিব পৰা গ'ল অসুস্থ হৈ ঘৰতে আছে ভট্টাচাৰ্য। এক ঘনিষ্ঠ সূত্ৰৰ মতে সমুজ্জ্বল ভট্টাচাৰ্য যোৱা 10 দিন ধৰি জ্বৰ, পানী লগা আৰু শাৰীৰিক দুৰ্বলতাত অসুস্থ হৈ আছে। ইয়াৰ পিছৰ বিশেষ খবৰ কামপুৰ আৰক্ষীৰ অভিযান, নকল টকা বনোৱা মেচিনসহ 6 জন প্ৰবঞ্চকক আটক কৰে। হয় বন্ধু বান্ধৱীসকল, কামপুৰ আৰক্ষীৰ সফল অভিযান, নকল টকা বনোৱা মেচিনসহ 6 জন প্ৰবঞ্চকক আটক কৰে আৰক্ষীয়ে। গোপন সূত্ৰৰ পমখেদি কামপুৰৰ কাকতি গাঁৱত আৰক্ষীয়ে চলাইছিল অভিযান। আটক কৰা প্ৰবঞ্চককেইজনৰ ভিতৰত লক্ষীপুৰৰ 4 জন আৰু নাগালেণ্ডৰ 2 জন। ইয়াৰ পিছৰ বিশেষ খবৰ হৈছে নুনমাটি এগৰাকী মহিলাক হানিসূচী হত্যাৰ চেষ্টা। হয় বন্ধু বান্ধৱী, ঠিকেই শুনিছে, মহানগৰীৰ নুনমাটিৰ চাঞ্চলিকৰ ঘটনা দিন দুপৰতে এগৰাকী মহিলা হানিসূচী হত্যাৰ চেষ্টা। দোকানৰ পৰা সামগ্ৰী ক্ৰয় কৰা অৱস্থাতে মহিলাগৰাকীক হত্যাৰ চেষ্টা কৰে। ঘটনা সংঘটিত কৰা যুৱকজনক কৰায়ত্ত কৰে একাংশ স্থানীয় লোকে। ইফালে হাস্পিটেললৈ প্ৰেৰণ কৰা হৈছে মহিলাগৰাকীক। ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। ইয়াৰ পিছৰ বিশেষ খবৰ উদ্ধৱ ঠাকুৰৰ বিৰুদ্ধে খুব উজাৰিলে অভিনেতা কংগনা ৰাণাৱতে। হয় বন্ধু বান্ধৱীসকল, ঠিকেই শুনিছে, বুধবাৰে অভিনেতা কংগনা ৰাণাৱতে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰৰ ওপৰত বাক্যৰ বাণীৰে আক্ৰমণ কৰা এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে। তেওঁ ভিডিঅ'টোত কয় যে, উদ্ধৱ ঠাকুৰ, তই কি ভাবিছ, মোৰ ঘৰ আজি ভাঙি দিয়া হ'ল, কালি তোৰ অহংকাৰ ভাগিব, সময় সলনি হৈ থাকে। আজি পুৱাৰ শেষৰটি খবৰ হৈছে বাংলাদেশৰ গোমাই নদী দুৰ্ঘটনাত পতিত ফেৰী, 10 জন যাত্ৰীৰ মৃত্যু ঘটে। হয় বন্ধু বান্ধৱীসকল, বাংলাদেশৰ দুৰ্ঘটনা পতিত এখন যাত্ৰীবাহী ফেৰী। জানিব পৰা মতে ফেৰীখনত আছিল প্ৰায় 40 জন যাত্ৰী। দুৰ্ঘটনাটোত প্ৰাণ হেৰুৱাইছে প্ৰায় 11 জন যাত্ৰীয়ে। তদুপৰি বহুকেইজন যাত্ৰী নিৰুদ্দেশ হৈ আছে। বাংলাদেশৰ গোমাই নদীত সংঘটিত হৈছে এই ঘটনা। এগৰাকী বিষয়ে সদৰি কৰা অনুসৰি বৰ্তমানলৈ 11টা মৃতদেহ উদ্ধাৰ কৰা হৈছে। আজি পৰিৱেশিক দস্তা বাতৰি ইমানেই। ধন্যবাদ।